মুখ্যমন্ত্ৰীৰ কালিৰ বক্তব্য এটা মাত্ৰ চাতুৰ্যপূৰ্ণ বক্তব্যৰ বাহিৰে আন একো নহয় কালি মুখ্যমন্ত্ৰীৰ বক্তব্য আছিলে কেৱল সাম্প্ৰদায়িক এজন ব্যক্তিৰ বক্তব্য কালি মুখ্যমন্ত্ৰীৰ বক্তব্য আছিলে ছাৰেণ্ডাৰ কৰা আত্মসমৰ্পণ কৰা এজন ৰাজনীতিকৰ বক্তব্যৰ বাহিৰে আন একো নহয় মাত্ৰ বিধানসভাৰ ভিতৰত এটা দিন লওক আৰু সকলো দলকে সমান সমান সময় দিয়ক আমি বিজেপি চৰকাৰৰ মুখা খুলি পঠিয়াম বিধানসভাত কেৱল এটা দিন লোৱা হওক অসমৰ অৰ্থনীতিৰ ওপৰত কথা পাতিম অসমৰ ভৱিষ্যতটো বিজেপি চৰকাৰে কেনেকৈ নিব খুজিছে আৰু আচলতে অসমৰ ভৱিষ্যত কেনেকুৱা হোৱা উচিত মাত্ৰ এটা দিনৰ এটা দিনৰ এখন এটা দিনৰ কাৰ্যসূচী লওঁ আমি প্ৰত্যাহান জনাই আমি চেলেঞ্জ কৰি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহান জনাইছো আৰু সেই যি এটা দিনৰ কাৰ্যসূচী হ'ব সেই কাৰ্যসূচীত এটা দলক সমান সমান সময় প্ৰদান কৰা হওক অৰ্থাৎ বিজেপি দলে যিমান সময় পাব কংগ্ৰেছ দলেও সিমান সময় পাব এ আই ডি এফ দলেও সমান সময় পাব ৰাইজৰ দলেও সিমান সময় পাব আৰু চি পি আই এম দলকো সমান সমান সময় দিয়ক প্ৰত্যেকটো ৰাজনৈতিক দলক সমান সময় দিয়ক আমি বিজেপি চৰকাৰৰ মুখা খুলি পঠিয়াম এইটো স্পষ্ট ঘোষণা বিজেপি চৰকাৰৰ মুখা খুলি পঠিয়াম আনহাতে সদায় চিঞৰিতাকে কালিও বিৰাট ডাঙৰকৈ প্ৰকাশ কৰিছে যে জি এছ ডি পি জি ডি পি বুলি যাক কয় ৰাজ্যবিলাকৰ ক্ষেত্ৰত জি এছ ডি পি বুলি কয় জি ডি পি বা জি এছ ডি পিৰ ক্ষেত্ৰত আমাৰ পাঁচ লাখ টকাৰ ইনকাম হৈ গ'ল বুলি তেওঁ পাঁচ লাখ কোটি টকা পাঁচ লাখ কোটি টকাৰ ইনকাম হৈ গ'ল বুলি তেওঁ হুলস্থুল কৰি থাকে পাঁচ লাখ কোটি টকা তেওঁ হুলস্থুল কৰি থাকে আচলতে যোৱাবাৰ আছিলে চাৰি লাখ নব্বৈ একানব্বৈ হাজাৰ কোটিমান টকাৰ ধৰি লওক ছে পাঁচ লাখ কোটি টকা আমি দেখুৱাইছিলোঁ যে দুহেজাৰ ষোল্ল চনৰ পৰা জি ডি পিৰ ক্ষেত্ৰত অসমৰ অৱস্থান ভাৰতৰ চৌত্ৰিছখন ৰাজ্যৰ ওচৰত ঊনত্ৰিছ নম্বৰত আছিলে অৰ্থাৎ তলফালৰ পৰাহে পাঁচ নম্বৰ তলফালৰ পৰা পাঁচ নম্বৰ আৰু দুহেজাৰ ষোল্ল চনত যিটো আছিলে আজিৰ দিনটোতো দুহেজাৰ তেইছ চনৰ একত্ৰিছ মাৰ্চৰ দিনাও একেই সেই ঊনত্ৰিছ নম্বৰতে আছে এক অলপ যদি জি ডি পি বাঢ়িছে আন ৰাজ্যবিলাকৰো সমানে বাঢ়িছে তুলনামূলকভাৱে জি ডি পি অকণমানো বঢ়াব পৰা নাই অৰ্থাৎ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা আমাৰ ৰাজ্যখন সামান্যতমো আগবাঢ়ি যোৱা নাই তুলনামূলকভাৱে আন ৰাজ্যৰ লগত আগত যিটো পজিশ্যন দুহেজাৰ ষোল্লত যিটো আছিলে সেই একেটা পজিশ্যনকে একেটা ৰেংককে সৰ্বভাৰতীয় একেটা ৰেংকতে আমাৰ অসম চৰকাৰখন থকা দেখা গৈছে গতিকে মুখ্যমন্ত্ৰীৰ কালিৰ বক্তব্য এটা মাত্ৰ চাতুৰ্যপূৰ্ণ বক্তব্যৰ বাহিৰে আন একো নহয় তেওঁ কোনো গুৰুত্বপূৰ্ণ দূৰদৃষ্টিসম্পন্ন ভৱিষ্যতদৰ্শী কোনো কথা ক'বলৈ সক্ষম হোৱা নাই বৰং গোটেই বক্তৃতাটোৰ আশী শতাংশ অখিল গগৈৰ ওপৰত আক্ৰমণ আৰু টুৱেণ্টি পাৰ্চেণ্ট তেওঁ কংগ্ৰেছ দলৰ ওপৰত আক্ৰমণ কৰাৰ বাহিৰে বাকী একো কৰিব পৰা নাই আৰু তেওঁৰ বক্তব্যত কালি তেওঁ যি বক্তব্য দিছে সেইটো হতাশাৰ প্ৰতিফলনৰ বাহিৰে আন একো নহয় প্ৰত্যেকটো বক্তব্যই তেওঁ ক্লেৰিফিকেশ্যন দিবলগীয়া হৈছে কোনো নতুন ভৱিষ্যতৰ কথা ক'ব পৰা নাই অসমখন কোন দিশত লৈ যাব খুজিছে তাৰ ওপৰত কোনো ধৰণৰ এটা আউটলাইন তেওঁ দিব পৰা নাই প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ দিবলৈ বাধ্য হৈছে তেওঁ কৈছে যে আমাৰ ঋণৰ ক্ষেত্ৰত মইতো চেলেঞ্জ কৰিছিলোঁ মইতো ঋণৰ কথাটো খুব স্পষ্টকৈ দেখুৱাইছিলোঁ যে আটাইতকৈ গোটেই ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছিকৈ লোন লয় তামিলনাডুৱে কিন্তু তামিলনাডুৰ যিটো মানে অ'ন ৰেভিনিউ ৰিচিপ্ত সেই ৰিচিপ্টটোতো আমাতকৈ পাঁচ গুণ বেছি মহাৰাষ্ট্ৰৰ তিন নম্বৰ লোন লয় আটাইতকৈ বেছি তিনি নম্বৰ ধাৰ থকা ৰাজ্য আমাতকৈ তেওঁলোকৰটো অ'ন ৰেভিনিউ ৰিচিপ্ট তেৰ গুণ বেছি আৰু আপোনালোকে সকলোৱে জানে যে উত্তৰ প্ৰদেশৰ আমাতকৈ ৰেভিনিউ ৰিচিপ্ট আঠগুণ বেছি এই কথাবিলাকৰ উত্তৰ তেওঁ দিব পৰা নাই তেওঁ কালি ৰেভিনিউ ৰিচিপ্টৰ ক্ষেত্ৰতো আনকি মিছা কথা কৈছে যোৱা বছৰ এইবছৰলৈকে এতিয়ালৈকে ৰেভিনিউ ৰিচিপ্ট ইমানটো ওলোৱাই নাই তেওঁ বৰং নব্বৈ লাখ নব্বৈ হাজাৰ কোটি টকা বুলি কৈছে এই বছৰ নব্বৈ হাজাৰ কোটি টকা একেবাৰে মিছা ঊনত্ৰিছ হাজাৰ কোটি টকা যোৱা বছৰলৈকে আমাৰ ৰেভিনিউ ৰিচিপ্ট অন ৰেভিনিউ ৰিচিপ্ট বুলি কয় অ'ন টেক্স ৰেভিনিউ আৰু নন টেক্স ৰেভিনিউ তেওঁ কেন্দ্ৰীয় চৰকাৰৰ পৰা পোৱা মানে কেন্দ্ৰীয় চৰকাৰৰ পৰা টেক্সৰ পৰা টকাকো ইয়াত ৰেভিনিউৰ লগত যোগ কৰি তেওঁৰ ৰেভেনিউৰ সংখ্যাটো মিছাকৈ বেছিকৈ বহলকৈ দেখুৱাব গৈছে গতিকে কালি মুখ্যমন্ত্ৰীৰ বক্তৃতা আছিলে সম্পূৰ্ণৰূপে মিথ্যাচাৰ কালি মুখ্যমন্ত্ৰীৰ বক্তৃতা আছিলে সম্পূৰ্ণৰূপে ভুৱা তথ্য আৰু মিছা তথ্যৰ ওপৰত প্ৰতিষ্ঠিত কালি মুখ্যমন্ত্ৰীৰ বক্তৃতা আছিলে কেৱল আত্মৰক্ষণৰ আত্মৰক্ষা কৰিবৰ কাৰণে দিয়া বক্তব্য কালি মুখ্যমন্ত্ৰীৰ বক্তব্য আছিলে কেৱল সাম্প্ৰদায়িক এজন ব্যক্তিৰ বক্তব্য কালি মুখ্যমন্ত্ৰীৰ বক্তব্য আছিলে ছাৰেণ্ডাৰ কৰা আত্মসমৰ্পণ কৰা এজন ৰাজনীতিকৰ বক্তব্যৰ বাহিৰে আন একো নহয় বিৰোধী পক্ষক মানে নিজকে অকল যিহেতু দুঘণ্টা সময় ভাষণ দিব পাৰে আমি তিনি মিনিট ভাষণ পাইছোঁ দুঘণ্টা তিনি মিনিটৰ ভাষণৰ ওপৰত দুঘণ্টা ভাষণ দি তেওঁ নিজকে হিৰো দেখুৱাব খুজিছে আমি সেইকাৰণে চেলেঞ্জ কৰিছোঁ আমি প্ৰত্যাহ্বান জনাইছো যদি তেওঁৰ সাহস আছে মাত্ৰ বিধানসভাৰ ভিতৰত এটা দিন লওক আৰু সকলো দলকে সমান সমান সময় দিয়ক তেতিয়া তেওঁক কেনেকৈ আমি তেওঁৰ মুখা খুলি দিম তেওঁৰ চৰকাৰৰ মুখা খুলি দিম এইটো আমি স্পষ্ট কৰি দিছোঁ